কি খাবা আহিছা হাঁহে আকৌ নহয় আমি ইমান ক'লা বঢ়িয়া বীজ দিয়ে গুড ইভিনিং ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোক আটায়ে ভালে আছে কুশলে আছে হেপি আছে আৰু হেলদি আছে ডলি বৰুৱাছ ব্লগৰ ইনভাইটি ভিডিঅ'লে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া বাজিছে 6টা গধূলিৰ সময় এইখিনি সময়ত একদম চটপটা কিবা এটা খাব মন যায় ন সবৰে পটা আৰু তাৰ লগত চাহ একাপ গৰম গৰম চাহ একাপ খাবলৈ বহুত ভাল লাগে সেইকাৰণে মই আজি বনাম সয়া চাংকেৰে কাবাব সয়া চাং কাবাব মানে সয়াবিনৰ কাবাব গতিকে আপোনালোকৰ লগত ৰেচিপিটো শেয়াৰ কৰিম আপোনালোকে ৰেচিপিটো চাব আৰু তাৰ পিছত মই আপোনালোকক লৈ যাম ভুটানলে কাৰণ যোৱাকালি আমি ভুটানলে গৈছিলো আৰু তাৰ ভুটানত গৈ আমি কি দেখিলো আমি কেনেকে গলো তাৰ পৰা কি আনিলো কি কৰিলো আটাইখিনি মই অলপ সৰু সৰু ক্লিপ লৈ থৈ দিছো আপোনালোকৰ লগত শেয়াৰ কৰিম গতিকে ভিডিঅ'টো একদম স্কিপ নকৰাকে শেষলৈকে চাই থাকিব তাহলে বলক আমি আজিৰ সয়া চাং কাবাব এই ৰেচিপিটো ষ্টাৰ্ট কৰোগে সয়া শিক কাবাবৰ কাৰণে এইখিনি মই লৈ লৈছো সয়াবিন এতিয়া তাত মই উতলা পানী ঢালি দিম সয়াবিনখিনি তেতিয়া ফুলি উঠিব এনেকে উতলা পানীখিনি ঢালি এইখিনি মই সাইড কৰি থৈ দিম এতিয়া এয়া মই এটা মিডিয়াম সাইজৰ পিয়াজ লৈছো নহৰু লৈছো আদা আৰু 3টা জলকীয়া লৈছো আপোনালোকে কমকে খালে কমকে ল'ব এতিয়া মই এইখিনি পেষ্ট বনাই লম এয়া পেষ্ট হৈ গল এতিয়া পেষ্টখিনি মই চেকনি এখনেৰে চেকি লম চেকনিখন ডাঙৰ হৈছে মই চেকা চেকনিত চেকা নাই কাৰণ গোন্ধ থাকি যাব পাৰে সেইকাৰণে ডাঙৰ চেকনিখনতে চেকিম মই এতিয়া আৰু ভালকে হেচি ইয়াৰ পৰা পুৰা পানীটো উলিয়াই দিব লাগিব নহৰু আদাৰ পেষ্টটো চেকি লোৱা হৈ গল এতিয়া মই ধনিয়াখিনি ধুনীয়াকে সৰু সৰুকে কাটি লম আৰু এয়া মোৰ সয়াবিনখিনিও খুব ধুনীয়াকে ফুলি উঠিছে এতিয়া মই সয়াবিনখিনি ঠাণ্ডা পানীৰে 2-3 মান ধুই লম সয়াবিনখিনি ধোৱা হৈ গল এতিয়া মই সয়াবিনখিনি চেপি ইয়াৰ পৰা পানীটো পুৰা উলিয়াই দিম ভালকে চেপিব লাগিব যাতে সয়াবিনত একেবাৰে পানীটো নাথাকে সয়াবিনখিনি মই খুব ধুনীয়াকে একদম পানী নাথাকাকে চেপি এনেদৰে কৰি ললো এতিয়া মই মিক্সিৰ জাৰ এটাত এইখিনি মিক্সিত খুব ধুনীয়াকে গুৰি কৰি লম এয়া সয়াবিনখিনি পেষ্ট বনোৱা হৈ গল আৰু সয়াবিনখিনি পেষ্ট কৰাৰ সময়ত কিন্তু কোনো পানীৰ ব্যৱহাৰ নহয় এতিয়া ইয়াত দিম মই কাটি থোৱা ধনিয়াখিনি আৰু পেষ্ট কৰি থোৱা আদা নহৰুখিনি আৰু ইয়াত দিম মই হালধি গুৰি জিৰা গুৰি ধনিয়া গুৰি সোৱাদ অনুসৰি নিমখ আমচুৰ পাউডাৰ আৰু গৰম মছলা আৰু এতিয়া দিম মই ইয়াত বেসন জোখমতে বেসনটো দিম যাতে লাড্ডু কৰিব পাৰি ধুনীয়াকে আৰু এতিয়া আটাইখিনি ভালকে মিক্স হোৱাকে মই হাতেৰে ধুনীয়াকে হানি লম হাতেৰে হানি ললে ভাল তেতিয়া মিক্সাৰটো ভাল হয় খিনি মই 10 মিনিটৰ কাৰণে ৰাখি থৈ দিম 10 মিনিট হৈ যোৱা তেতিয়া মই মোটাতেয়া চপষ্টিক আছিলে মই হেইডাল ফালি লৈছো আপোনালোকে বাহৰ খলাও বনাই ল'ব পাৰে বা কাঠ পেন্সিলো ব্যৱহাৰ কৰিব পাৰে আৰু এতিয়া মই ধুনীয়াকে এনেকে খলাডাল ভৰাই কাবাব চিক কাবাবৰ আকৃতিটো দি লম শেপটো দি লম অলপ হেচি ধুনীয়াকে আপোনালোকে এটো শেপটো দি লব নহলে তেলত দিলে হয়তো ভাঙি যাব পাৰে সেইকাৰণে অলপ হেচি ভালকে আমি নাৰিকলৰ লাড্ডু যেনেকে বনাও তেনেকে হেচি ধুনীয়াকে
এই চেপটো দি ল'ব লাহেকে ষ্টিকডাল উলিয়াই ৰাখি দিলে হ'ল এয়া ধুনীয়াকৈ মোৰ শিখ কাবাবৰ আকৃতিত ধুনীয়াকৈ মই বনাই লৈছোঁ চাওকচোন আমাৰ শিখ কাবাবৰ মানে চেপ দিয়া হৈ গ'ল এতিয়া এখন জুইত পেন বহুৱাই দিলোঁ দি ইয়াত দিলোঁ ৰিফাইন তেল আৰু এতিয়া তেলখিনি গৰম হোৱাত মই ইয়াত ধুনীয়াকৈ ৰঙচুৱা হোৱাকৈ কাবাবখিনি ভাজি ল'ম আৰু কাবাবৰ এটা সাইড ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজা হৈ গ'ল এতিয়া মই আনটো সাইডে লুটিয়াই দিছোঁ আৰু এনেকৈ ধুনীয়াকৈ লুটিয়াই আটাইকেইটা সাইড আপোনালোকে ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি ল'ব আৰু কাবাব ভাজা হৈ গ'ল এতিয়া মই উঠাই দিম আৰু ভাজি থাকোঁতে মন কৰিব যাতে জুইটো মিডিয়াম ফ্লেমত থাকে বেছি হাই হ'লে এইটো জ্বলি যাব কাবাব কেইটা উঠাই দিলোঁ ৰাইজ চাওক আমাৰ আৰু এজনী ভিডিঅ'গ্ৰাফাৰ আহি গৈছে মানে ফুড হাণ্টাৰ্ছ ইউটিউবাৰ ফুড হাণ্টাৰ্ছ টেষ্ট কৰিবলৈকে আমাৰ ছোৱালীজনী ৰেডি গতিকে বলক আমি টেষ্ট কৰি চাওঁ ন অনে চিভিটিভিটি কেনেকুৱা আহিছে এনেই নকবি অঁ চাই পিয় মিঠাই খাবা কি মিঠাই ধুনীয়া মিঠাই আছে কম মিঠা মিঠাই আৰু কম কেনেকৈ মিঠা চাওঁ কি মিঠাই aha একেলগে চিয়াৰ্ছ কৰোঁ আপিটো চিয়াৰ্ছ দুজনী ব্লগাৰ লগ লাগিলে এনেকুৱা অৱস্থা খোৱাতকৈ ভিডিঅ' বনোৱাত ইণ্টাৰেষ্ট বেছি আৰু মোৰ লগ ভাল তুমি এইবিলাক বনাবা মই খাব পাওঁ বঢ়িয়া তই এইবিলাক গাইজ প্লিজ আৰু ৰেচিপি ডিমাণ্ড কৰক চ' ডেট আই কেন ইট খোৱা খাজনৰ খোৱা কেনেকুৱা ভেজ বুলি কিয় কৈছিলা ভেজে হয় আধা আধি নন ভেজ টেষ্টি হৈছে ঘৰৰ ৰেচিপিটো ট্ৰাই কৰিব দেই বহুত টেষ্টি আৰু মোকো মাতিব টেষ্ট কৰিব লাগে মাতিব আমাৰ ছোৱালীজনীয়ে আমি খাই লওঁ আপোনালোক নাযাব মোৰ আৰু আছে কালি ভূটানৰ পৰা বহুত কিবা কিবি বস্তু এইবোৰ আনিছোঁ এইবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কিন্তু থুপ্পা দৰকাৰীতে কৰিলোঁ অঁ নেক্সট থুপ্পা খাব আহি আছোঁ কি লাগে হা কি খাব আহিছা হাঁহে আকৌ হাঁহিছা কিয়া আমি খাই ফিনিছ কৰিলোঁ চাই ইয়া প্লেট চা ফটোটো যিমান কেইটা আছে আৰু এই প্লেটখন দেখি কিনে মোৰ লাগা নাই গোটেইখিনি শেষ হৈছে নাই খুৰাকো দিলোঁ আমি চবে খালোঁ শেষ তাই এতিয়া কাবাব খাব আহিছে এনেকুৱা হ'বই নোৱাৰে কি মোৰ কাৰণে নাই এটা হ'লেও আছে চাহ সৰু মুনু আহিছিলি নেকি তই নাই এৰা ন তোমাৰ নাভাজাকে আছে যদি দিয়া নাভাজাকে নাই নেক্সট যেতিয়া বনাম তেতিয়া খাবি চলো ইমান কনফিডেন্ট আছে দে বোলে দুটা আছে নহয় এটা ৰাজুদাই খাব দে এই কিবা দিব আহিছিল এয়া চচ লোৱা মই আমাৰ মাজনীজনীৰ ওচৰতে বহি কিনে আপোনালোকক ভূটানৰ পৰা অনা বস্তুখিনি দেখুৱাওঁ তই ভূটান গলা ন কালি ভূটান গৈছিলো এয়া বাউল আনিছো দুটা মই হেৰি মুন্নাবাক কলো হা সেই কিমা আৰু সেয়া পাৰঠা দোৱা বহুত টেষ্টি আছিল আৰু মোক কৈয়ে থাকিবি কেতিয়া খুৱাবি বুলি কৈছে
এতিয়া যাই কিনে মই কমাবো নেক্সট কিবা বনালে ইয়াতে দিম ৰবা এয়া আনিছো বাউল দুটা ভাল লাগিছেনে আকৌ আৰু এনেকুৱা ডাঙৰ বাউল এটা আনিছো এইটোত সৰু এবাৰ থুপ্পা বনাই দিব দিছে থুপ্পা খোৱা বাউল বোলে আৰু এনেকুৱা প্লেট আনিছো দুটা আৰু এইটো আনিছো গ্ৰীণ টি খোৱা গ্ৰীণ টি বেলেগ ন তলত গ্ৰীণ টিটো থাকে এইটো গ্ৰীণ টিটো থাকে বা পেকেট যে থাকে টি বেগ বিলাক সেইবিলাকো দিব পাৰি আৰু গ্ৰীণ টিটো ফুলি যায় ন তে এই ফুটা কেইটাৰে পাৰ হৈ নাযায় এইটো গ্ৰীণ টি খোৱা এইটো কাপলেট গ্ৰীণ টি খাই খাই এই কাপটো এইটোৱে এইটো কাপে হয় মই ইমান নাম নন ভেজ হলে আৰু ভাল লাগে পাৰিমতো নেক্সট চিকেন কিমা বনাম কি চিকেনৰ কাবাব বনাম চিক কাবাব চিকেন চিক কাবাব হ'বনে ইয়াতে বিৰাট ভাল হৈছে মই ৰেচিপি আৰু ইয়াতে পুৰা হামলা এইখিনি আনিছো কালি ভূটানৰ পৰা কি দিছা কিয় কম চাবি ভিডিঅ'টো মই সেইদিনা হেৰিটো চালো পৰাঠাৰ ৰেচিপিটো চালো পৰঠাৰ ৰেচিপি দিয়া নাই পৰঠাটো মই পৰাঠাটো মাৰাটো দেখা না মই একো গমেই নাপালো ইমান পাতলা ইমান সফ্ট কেনেকে হ'ল মুখত মেল্ট হৈ গৈছে যি সব যে হৈছে সব ধোৱা এটা সিক্ৰেট আছে সেইটো সিক্ৰেট মই নেক্সট যেতিয়া আকৌ ভিডিঅ' দিম সেইটো কাৰণে গাইজ চাই থাক ডলি বৰুৱা's ব্লগ নহয় কি গম পাইছে না সঁচাকে সিৰিয়াসলি মই মাৰা সাৰা সব এজিটিস কৰিছো কিন্তু সব ধোৱা এটা বেলেগ এটা সিক্ৰেট আছে কি কম দে ভিডিঅ'ত কম না না কসম সে একো দিয়া নাই যিখিনি দিছো যি বস্তু দিছো সেইখিনি বস্তুৱে দিছো তাতে এটা ট্ৰিক আছে সেই ট্ৰিকটো ইউজ কৰাৰ কাৰণে বস্তুটো বহুত বেছি সফট হৈছে আৰু ট্ৰিকটো মই তেতিয়া নকওঁ মই ট্ৰিকটো ভিডিঅ'ত কম কি হ'ব দিয়া পাহাই মিঠাই আছে খোৱা যদি গীতা হাই বলো হাই তুমি বলো হেল্লো হাই নি बोला हेलो बोला हाय हाय ক'ত আহিছা ভূটান আহি কিনে এই আধা ৰাস্তাত টি পাৰ্টি কৰিছো টি পাৰ্টি আৰু এই আন্দে কা ফান্দা টি পাৰ্টি আৰু এনেদৰে আমি সেউজীয়াৰ মাজে মাজে আহি পালোহি আমাৰ ইণ্ডিয়া তথা অসম আৰু ভূটানৰ বৰ্ডাৰ আৰু এই ভূটান চেকপোষ্টত আপোনালোকৰ আধাৰ বা ভোটাৰ আইডি জমা দিব লাগিব আৰু যদি গাড়ী লৈ আহে তেতিয়াহ'লে গাড়ীৰ আৰচি আৰু লাইসেন্স জমা দিব লাগিব তেতিয়া তেওঁলোকে আপোনালোকক এখন আইডেন্টিটি কাৰ্ড আৰু এটা টিকেট দিব য'ত মানুহৰ সংখ্যা লিখা থাকিব আৰু ঘূৰি অহাৰ সময়ত সেই আইডেন্টিটি কাৰ্ডখন আৰু টিকেটটো অফিচত জমা দিব লাগিব আৰু ভূটানৰ এই জায়গাখিনিক সানৰুপ জংখাৰ বুলি কোৱা হয় এখন সৰু চহৰ এখন আৰু সেই চহৰখন খুব বেছি ডাঙৰ একো নাই আমি ভূটানত সোমাই আমি এনেকৈ এটা মনেষ্ট্ৰি দেখা পালোঁ সেই মনেষ্ট্ৰিটোলৈ গ'লোঁ আৰু বিশেষ ইয়াত চাবলগীয়া একো নাই কিন্তু মানিব লাগিব বিৰাট চাফা মানে সোমাই আমাৰ লাজেই লাগি গৈছে আমি অসমৰ মানুহবোৰ বা ইণ্ডিয়াৰ মানুহবোৰ ইমান লেতেৰা কিন্তু এই চাওকচোন ইমান ধুনীয়া চাফা জায়গা আৰু মনেষ্ট্ৰিটো দৰ্শন কৰি আমি আহিলোঁ এই টাউনৰ বজাৰখনলৈ আৰু বজাৰখনত সোমায়ে মোৰ মনটো ভাল লাগি গ'ল ইমান ধুনীয়া চাফা চুফা আৰু ঘৰবোৰ চাওকচোন ইমান ধুনীয়া ডিজাইন কৰা ভূটানৰ ঘৰবোৰ মানে খুব ধুনীয়া লাগে আৰু যেহেতু বহুত ভোক লাগিছিলে দুপৰীয়া বহুত হৈছিলে সেইকাৰণে ফ্ৰেঞ্চ কিটচেন বুলি এই ৰেষ্টুৰেণ্টখনলৈ আমি আহিলোঁ আৰু ইয়াৰ ৰেষ্টুৰেণ্টবোৰত
আপুনি মেনুখন আপোনাক দিব, আপুনি অৰ্ডাৰটো এনেকৈ তেওঁলোকক লিখি দিব লাগিব। আৰু অৰ্ডাৰ কৰিলোঁ, আমাৰ ইয়াত ষ্টাৰ্টাৰ আহিলে পৰ্ক আৰু চিকেন, আৰু লাঞ্চত আমি দিছিলোঁ থুপকা। মই আৰু গীতাই থুপকা খাইছোঁ, বাকীকেইজনে ভাত খাইছে। আৰু খাই বৈ গীতাৰ্থ আৰু মই ওলাই আহিছোঁ। গীতাৰ্থ আৰু মই ভূটানৰ লোকেল বনি গৈছে ন গীতাৰ্থ? আমি পূৰা অনাই বনাই ঘূৰি ফুৰিছোঁ ভূটান চাই। বিশেষ চাব লগা একো নাই ন? এইটো দেখিছিলা ন? আৰু বহুতকেইখন দোকান ঘূৰিলোঁ যদিও আমাৰ এই দোকানখনত থকা এই ক্ৰকাৰীবিলাক ভাল লাগিলে। মই যে আপোনালোকক দেখুৱাইছিলোঁ এই দোকানখনৰ পৰাই লৈছিলোঁ। আৰু আপুনি যদি ইয়াত আহে ভূটানত তেতিয়াহ'লে কেছ লৈ আহিব, ইয়াত অনলাইন পে'মেণ্ট নহয়। আৰু এই বজাৰখনৰ একেবাৰে মাজতে আৰু এটা এনেকুৱা প্ৰাৰ্থনা হল এটা আছে, মনেষ্ট্ৰী এটা, তাত সোমাই চালোঁ, ভাল লাগিলে, খুব ধুনীয়া। বিশেষ একো চাবলগীয়া তেনেকুৱা নাই ইয়াত, কিন্তু মানুহবোৰ খুব ফ্ৰেণ্ডলি হয়, ভাল লাগে সেইকাৰণে। আৰু এই হোটেলখনত মোৰ মিষ্টাৰে মানে আমাৰ লগত ঘূৰি ফুৰা নাই, তেখেত এই জেগাটো লৈছে, লৈ তাত বহি আছে আৰু এই মানুহজনৰ লগত বহুত কথা পাতিলে বোলে। আৰু এই দাদাজনক মই ফুল খুজিছিলোঁ, তেওঁ ধুনীয়াকৈ মোক ফুল দি দিয়া। থেংক ইউ ছ' মাছ ভৈয়া। ইয়াৰ মানুহবোৰ কিন্তু বহুত ফ্ৰেণ্ডলি। হেল্ল', নহয় আমি ইমান ক'লা চৰা বিচাৰ কালাটো পিন্ধিব পাৰো, কিন্তু এইটো কালাটো ৰিফ্লেক্ট হ'ব নহয়। নাই কিবা জানো বিয়া একেবাৰে মই মানে চবতকে বগা ইয়াৰ। আৰু তুমি বগী, মই বগা। ইহঁতৰ মানে কাজিয়া সৃষ্টি হৈছে, কোন ক'লা কোন বগা। ইহঁত চব ক'লা, চবতকে ক'লা উজিত, চবতকে বগা মই। এতিয়া আমি গজা চাম, গজা খাবা, মজা পাবা। বেয়া নেকি? ঠিকে আছে ভালে, কোনে বেয়া বুলি খাইছা? টেষ্ট আছে।